জৱাহৰলাল নেহেৰুৰ ৰূপত আজিৰ তাৰিখত গৌৰৱ গগৈ আৰু মহম্মদ আলী জিন্নাৰ ৰূপত অখিল গগৈ ডাঙৰীয়াকে নিজকে মুছলমান নেতাই হৈ পৰিছে মহম্মদ আলী জিন্নাৰ স্বৰূপ আকৌ অসম বিখণ্ডিত হ'ব নেকি মহম্মদ আলী জিন্নাৰ নতুন অৱতাৰ নেকি অখিল গগৈ ডাঙৰীয়াৰ কাৰণ সন্তাসবাদীৰ দ্বাৰা মাথো কেইটামান দিন বাকী আছে প্ৰথম পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'বলৈ আৰু এই পঞ্চায়তৰ নিৰ্বাচন অনুষ্ঠান অনুষ্ঠিত নোহোৱাৰ আগতে সত্যৰঞ্জন বৰাৰ ৰাজ্য কঢ়োৱা এক মন্তব্য যিটো মন্তব্য অখিল গগৈ আৰু গৌৰৱ গগৈৰ বিষয়ে আগবঢ়াইছে কি মন্তব্য আগবঢ়াইছে তাৰে ভিডিঅ'টো মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ জৱাহৰলাল নেহেৰুৰ ৰূপত আজিৰ তাৰিখত গৌৰৱ গগৈ আৰু মহম্মদ আলী জিন্নাৰ ৰূপত অখিল গগৈ ডাঙৰীয়াৰ নিজকে মুছলমান নেপাই হৈ পৰিছে মহম্মদ আলী জিন্নাৰ স্বৰূপ আকৌ অসম বিখণ্ডিত হ'ব নেকি মহম্মদ আলী জিন্নাৰ নতুন অৱতাৰ নেকি অখিল গগৈ ডাঙৰীয়াৰ সন্তাসবাদীৰ দ্বাৰা যিটো ঘটনা পেহেলগামত ঘটিলে ধৰ্মৰ ভিত্তিত ধৰ্ম সুধি সুধি হত্যা কৰা হ'ল সেই কথাবোৰ ভুক্তভোগীসকলে কৈ আছে বিভিন্ন সময়ত তেওঁলোকে কৈছে কি ধৰণে হিন্দু হয় নে নহয় কথাটো সুধিছে আৰু এই আচৰিত ধৰণে আজি মই আপোনালোকৰ মাধ্যমেৰে অসমৰ ৰাইজক ক্ষমা খুজিবও খুজিছোঁ এটা কথাত যে যোৱা লোকসভা নিৰ্বাচনত এগৰাকী যোগ্য অসমীয়া বুলি ভাবি গৌৰৱ গগৈক আমি সমৰ্থন কৰিছিলোঁ আমি ভাবিছিলোঁ যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পিছত ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আন এজন অসমীয়া গৌৰৱ গগৈয়ে সৱল স্থিতি ধৰি ৰাখিব তেওঁ অসমীয়া হিচাপে যোগ্য অসমীয়া হিচাপে গোটেই ভাৰতবৰ্ষত অসমীয়া গিৰি বা অসমীয়াত প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ব তেওঁ দুৰ্ভাগ্য পাকিস্তানলৈ গৈ পোন্ধৰ দিন থকা যিবোৰ কথা কাৰণ অসমৰ মুখ্যমন্ত্ৰীজন এনেই কৈ থকা নাই কিবাটো থাকিব নিশ্চয় কি আছে সেইটো আমি জানিব লাগিব ইয়াৰ এটা ইতিহাস যদি আপোনালোকে চাবলৈ যায় এ ডুইনা মাউণ্ট বেটেইন জানেনে কোন এ ডুইনা মাউণ্ট বেটেইন ই ফৰ এড উইনা আৰু ই ফৰ এলিজাবেথ ই ফৰ এ ডুইনা আৰু ই ফৰ এলিজাবেথ মই কিয় কৈছোঁ এ ডুইনা মাউণ্ট বেটেইনে কি কৰিছিলে জৱাহৰলাল নেহেৰু আৰু মহম্মদ আলি জিন্নাক একেলগে সম্পৰ্ক ৰক্ষা কৰি দুয়োজনৰ লগত ভাৰত বিভাজন কৰিছিলে মহম্মদ আলী জিন্নাক মুছলমান নেতা হিচাপে প্ৰতিষ্ঠা কৰিছিলে মহম্মদ আলী জিন্নাই হাঁচি মাৰিলেও সেই সময়ত ইংৰাজৰ পেপাৰত হেডলাইন হৈছিলে কাৰণ তেওঁক মুছলমান নেতা হিচাপে এষ্টাব্লিছ কৰিব লাগে এই কামটো কাৰ পৃষ্ঠপোষকতাত হৈছিলে এডউইন এডউইনা মাউণ্ট বেটেন যিজন সেই সময়ত মাউণ্ট বেটেনৰ ঘৈণীয়েক আছিলে তেওঁলোকৰ সেই সম্পৰ্ক এইবোৰ আপোনালোকে ইতিহাসৰ পাতত চাব আৰু তাৰপিছত জৱাহৰলাল নেহৰুক পতা হ'ল তদ্ৰুপ ধৰণে পাকিস্তান বনালে ই ফৰ এডজিনা লগ লাগি পেলাই এড উইনা লগ লাগি জৱাহৰলাল নেহেৰু জিন্নাৰ লগত এতিয়া আকৌ ই ফৰ এলিজাবেথ এলিজাবেথ কোন গৌৰৱ গগৈ ঘৈণীয়েকৰ লগত ব্যক্তিগত মোৰ কোনো শত্ৰুতা নাই আকৌ কোনোবা এলিজাবেথ যাৰ সম্পৰ্ক আছে পাকিস্তানৰ লগত যাৰ আমি বাতৰি পাইছোঁ আমি নাজানো আমি বাতৰি আপোনালোকৰ মাধ্যমেৰে যি পাইছোঁ এলিজাবেথৰ আকৌ পাকিস্তানৰ কোনোবা সংগঠনৰ লগত জড়িত আকৌ মনে মনে গৌৰৱ গগৈয়ো যাব তাৰমানে গৌৰৱ গগৈয়ো আকৌ কোনোবা ইংৰাজৰ বহতীয়া হৈ জৱাহৰলাল নেহেৰুৰ দৰে আহিছে নেকি ওলায় কাৰণ তেওঁ যদি জৱাহৰলাল নেহেৰু হয় তেতিয়াহ'লে সুধিব আজিৰ সময়ত মহম্মদ আলী জিন্না কোন অখিল গগৈ ডাঙৰীয়া দুইজনৰ মাজত ফাই তেতিয়া অখিল গগৈ গৌৰৱ গগৈ এজন ইফৰ এলিজাবেথৰ দ্বাৰা পৰিচালিত হৈছে যেনেকৈ তেতিয়া জৱাহৰলাল নেহৰু জিন্না ইফৰ এডুইনাৰ দ্বাৰা হৈছিল এতিয়া অৱশ্যে ইফৰ এলিজাবেথৰ দ্বাৰা আজিৰ মহম্মদ আলি জিন্না মানে অখিল গগৈ পৰিচালনা হৈছে নাই মই নাজানো ক'ব কিন্তু তেওঁ যিটো আচৰণ একপ্ৰকাৰে নিজকে মুছলমান নেতাই হৈ পৰিছে অখিল গগৈ তেওঁ যিধৰণৰ কথা বতৰা যিধৰণৰ আচৰণ কাৰণ তেওঁ যিটো কথা শেহতীয়াকৈ কৈছে যে তিনিশ সত্তৰ আৰ্টিকল থ্ৰী ছেভেণ্টি পুনৰ জম্মু কাশ্মীৰলৈ আনিব লাগে তাৰমানে তেওঁ পোনপটীয়াকৈ পাকিস্তানক সমৰ্থন কৰিছে তেওঁ পোনপটীয়াকৈ সন্ত্ৰাসবাদ সমৰ্থন কৰিছে তেওঁ পোনপটীয়াকৈ ভাৰতৰ সাৰ্বভৌমত্বক নষ্ট কৰিব খুজিছে তেওঁ পোনপটীয়াকৈ ভাৰতৰ ৰাষ্ট্ৰীয়তা অখণ্ডতা ৰাষ্ট্ৰীয় একাত্মতা সাৰ্বভৌমত্বা নষ্ট কৰিব খুজিছে আৰু এনকাৰেজ কৰিব খুজিছে কাক পাকিস্তানী সন্তাসবাদীবিলাকক গতিকে অখিল গগৈ এইটো গুৰুতৰ অপৰাধ হৈছে নে নাই তাৰমানে আজিৰ সময়ত আকৌ লগত কাক লৈ ফুৰিছে অনবৰত চাব ধুবুৰীত গ'লে হু হু চিঞৰ বাখৰ কৰি কি বুলি ক'ব তেওঁ মুছলমানৰ নেতাহে হৈছে কাৰণ ধুবুৰী বৰপেটা তেওঁ যিটো চিঞৰ সেই চিঞৰ কিন্তু তেওঁ অন্য যোগ্য সমাজৰ মাজত দেখিবলৈ আপুনি নাপায় তাৰমানে এতিয়া সেই একেই হৈছে নেকি মহম্মদ আলি জিন্না স্বৰূপ আকৌ অসম দিখণ্ডিত হ'ব নেকি মহম্মদ আলী জিন্নাৰ নতুন অৱতাৰ নেকি অখিল গগৈ ডাঙৰীয়া সেইকাৰণে তেওঁ পুনৰ আৰ্টিকল থ্ৰী ছেভেণ্টি সমৰ্থন কৰিছে নেকি ইতিমধ্যে আমি অসমৰ বিভিন্ন ঠাইত এজাহাৰ দাখিল কৰিছোঁ স্বয়ং শিৱসাগৰ তেওঁ বিধানসভা সমষ্টিৰ ভিতৰতেই আমাৰ সতীৰ্থ এজনে অভিজিত দত্তই কালি তেওঁক এজাহাৰ দাখিল কৰিছে আমাৰ সতীৰ্থই বকু থানাত গুৱাহাটীৰ বশিষ্ঠ থানাত মঙলদৈ সদৰ থানাত আজি মায়ং থানাত জাগিৰোদ থানাত বিহপুৰীয়া থানাত ধেমঝাই থানাত বিভিন্ন থানাত অখিল গগৈ ৰাষ্ট্ৰদোহিতাৰ বিষয়ে এজাহাৰ দাখিল কৰিছে ইতিমধ্যে ৰাষ্ট্ৰদোহিতাত আমিনুল ইছলামক গ্ৰেপ্তাৰ কৰা হৈছে গতিকে অসমৰ মুখ্যমন্ত্ৰী কৈছোঁ তেওঁ যিহেতু কৈছে কোনোবাই যদি পাকিস্তানৰ সপক্ষে পৰোক্ষে বা প্ৰত্যক্ষ বা পৰোক্ষভাৱে যদি মাত মাতে তেওঁক উন্নতিপলমে গ্ৰেপ্তাৰ কৰা হ'ব অখিল গগৈ কিয় গ্ৰেপ্তাৰ নকৰিব আৰ্টিকুল তিনিশ সত্তৰ নোহোৱা কৰিবলৈ কিমান কষ্ট কৰিলে কিমান বলিদান দিয়া হ'ল এখন দেশত দুখন সংবিধান এখন দেশত দুখন পতাকা বিচাৰিব পৰা মানুহজন বিচ্ছিন্নতাবাদী মানুহ নহয় ৰাষ্ট্ৰদ্ৰোহী মানুহ নহয় ভাৰত বিৰোধী মানুহ নহয় কি হ'ব গতিকে তেওঁ আজিৰ তাৰিখত মহম্মদ আলী জিন্না নহয় কি হ'ব কাৰণ আলি জিন্নাই বিচাৰিছিল সেই ধৰণৰ এখন বস্তু কাৰোবাৰ প্ৰোচনাত পৰি এতিয়া তেওঁ বা কাৰ প্ৰচনাত পৰিছে গতিকে এতিয়া কথাটো হ'ল সেই যিটো ইতিহাস কলা অধ্যায় সেই কলা অধ্যায়টো যেন পুনৰাবৃত্তি হ'ব খুজিছে জৱাহৰলাল নেহেৰুৰ ৰূপত আজিৰ তাৰিখত গৌৰৱ গগৈ আৰু মহম্মদ আলী জিন্নাৰ ৰূপত অখিল গগৈ ডাঙৰীয়া গতিকে এই দুই এই গোটেইকেইটা বিষয় মই আপোনালোকৰ মাধ্যমেৰে কৈছোঁ প্ৰথম কথা আকৌ উৰাণৰ বিশুদ্ধতা প্ৰমাণ কৰক গৌৰৱ গগৈ পাকিস্তানৰ লগত যি সম্পৰ্ক সেই সম্পৰ্ক স্পষ্ট কৰক বা যেতিয়ালৈকে স্পষ্ট নহয় আমি ভাবিছোঁ ই ভাৰতৰ আভ্যন্তৰীণ বিষয়ত ভাৰতৰ সংসদৰ পৰা তেখেতক আঁতৰাই ৰখা হওক যেতিয়ালৈকে তেওঁক মুকলি মুক্ত কৰি দিয়া নহয় কাৰণ ক'বতো নোৱাৰি ক'ত বা কি দিবগৈ নি পেলাই গতিকে তেওঁক সংসদৰ কাম কাজৰ পৰা আঁতৰাই ৰখা হওক সাংসদ হিচাপে থাকক কিন্তু সকলো ধৰণৰ সংসদীয় কাম কাজৰ পৰা আঁতৰাই ৰখা হওক আৰু অনতিপলমে অখিল গগৈক গ্ৰেপ্তাৰ কৰক গ্ৰেপ্তাৰ কৰি তেওঁক বিধায়ক পদটো খাৰিজ কৰা হওক নহ'লে এনেও বিধানসভাখন নষ্ট কৰি পেলাইছে অসমীয়া সমাজখন নষ্ট কৰি পেলাইছে পিছত মহম্মদ আলী জিন্না নিচিনাৰ মহম্মদ আলী জিন্নাৰ নতুন অৱতাৰ অখিল গগৈয়ে হয়তো অসমখন নষ্ট কৰি পেলাব ভিডিওটো আপনাদের চালে চাই সাইনে পালে মোক কমেন্ট করে জানাবলে নাপাহরব প্রথমবার যদি চ্যানেল আহিছে চেনেলটো সাবস্ক্রাইব করে ৰাখিব মই যেহেতু এনেকা ধরনের ভিডিও আপনাদের মাজলৈ প্রস্তুত কৰিয়ে থাকো তো আজি ভিডিওটে একটা সামরণি মারিপাম নতুন এটা ভিডিওর সূত্রে আজিল